ডিফুৰ তাৰালাংছৰ বাকৰিত আজিৰে পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হৈছে 47 সংখ্যক যুৱ মহোৎসৱ। কাৰ্বি আংলঙৰ উপৰি উত্তৰ পূৰ্বাঞ্চলৰ পৰা 34টা কাৰ্বি লোক সাংস্কৃতিক দলৰ প্ৰায় 5000 লোকশিল্পী আহি সমবেত হৈছে মহোৎসৱস্থলীত। আজি আয়োজক সমিতি কাৰ্বি কালচাৰেল ছ'চাইটিৰ সভাপতি চন্দ্ৰ সিং কৰে পতাকা উত্তোলন কৰি মহোৎসৱটিৰ আনুষ্ঠানিক শুভাৰম্ভ কৰে। ইয়াৰ পূৰ্বে শিল্পীগ্ৰামৰ পৰা সাংস্কৃতিক শোভাযাত্ৰা কৰি হেমপু মুক্ৰাং ক্ষেত্ৰত সমবেত হয় হাজাৰ হাজাৰ লোকশিল্পী। এই কাৰ্যসূচীত কাৰ্বি জনগোষ্ঠীৰ ভাষা, সাহিত্য, সংস্কৃতি, ৰাজনীতি সকলো ক্ষেত্ৰৰ মুৰব্বীসকলৰ লগতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙো উপস্থিত থাকে। ৰংহাঙে মহোৎসৱস্থলীৰ আন্তঃগাঁথনি স্থায়ী ৰূপ দিয়াৰ বাবে পৰিষদৰ তৰফৰ পৰা সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিব দিয়ে। আমি বেলেগ বেলেগৰ আঁচনি ইয়াত লৈছোঁ আৰু সেই আঁচনিবিলাকৰ এই বছৰকৈ অহা বছৰৰ বহুতো পৰিৱৰ্তন আপোনালোকে দেখা পাব। এবাৰ 47, 48 পৰিৱৰ্তন দেখা পাব, 49 উল্লেখ্য যে মহোৎসৱস্থলীৰ আটাইকেইখন মঞ্চ, শিল্পীগ্ৰাম, বিভাগীয় প্ৰদৰ্শনীস্থলী, হেলিপেড আদিয়ে ইতিমধ্যে স্থায়ী ৰূপ লাভ কৰিছে। আজিৰে পৰা মহোৎসৱস্থলীৰ প্ৰতিখন মঞ্চতে কাৰ্বি লোককৃষ্টিৰ প্ৰতিযোগিতাৰ লগতে প্ৰদৰ্শন অনুষ্ঠিত হ'ব। মহোৎসৱটিত কাৰ্বি আংলঙৰ প্ৰতিটো জাতি, জনগোষ্ঠী, সংস্কৃতিৰ লগতে খাদ্যাভ্যাস, সাজপাৰৰ উপৰি জীৱনশৈলীৰ সৈতেও একাত্ম হোৱাৰ সুযোগ লাভ কৰিব মহোৎসৱটি উপভোগ কৰিব অহা প্ৰতিগৰাকী লোকে। ব্যুৰ' ৰিপৰ্ট, নিউজ 12, অসম নৰ্থ ইষ্ট। মোৰ অনুভৱটো হৈছে গোহাৰী জনসংখ্যা বহুত বাঢ়ি গ'ল। আশা ৰাখিছোঁ আমাৰ এই কাৰ্বি কৃষ্টি সংস্কৃতি বিশ্ব দৰবাৰত আমি খোজ দিব পাৰিম বুলি। Bye.